হামাস আৰু ইজৰাইলৰ যুদ্ধৰ প্ৰধান অপৰাধী হৈছে আমেৰিকা। ইজৰাইল আমেৰিকাৰ অবৈধ সন্তান। এই বিস্ফোৰক মন্তব্য কৰিছে ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছিয়ে। হামাস আৰু ইজৰাইলৰ যুদ্ধক কেন্দ্ৰ কৰি আমেৰিকা আৰু ইৰাণৰ মাজত অব্যাহত আছে বোকা চুটিওৱাৰ খেল। এবাৰ যদি আমেৰিকাই ইৰাণক সকিয়াই দিছে, আনবাৰ আকৌ ইৰাণে আমেৰিকাক সকিয়াই আহিছে। শেহতীয়াকৈ পুনৰবাৰ আমেৰিকাৰ বিৰুদ্ধে সৰব হৈ উঠিছে ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছি। ইছলামিক আৰৱ যৌথ শীৰ্ষ সন্মিলনত অংশগ্ৰহণ কৰি ইৰাণৰ ৰাষ্ট্ৰপতিগৰাকীয়ে এনে কেতবোৰ অভিযোগ উত্থাপন কৰিছে আমেৰিকাৰ বিৰুদ্ধে। যুদ্ধৰ আঠত্ৰিছটা দিনত ইজৰাইলে গাজা ষ্ট্ৰীপত যিধৰণৰ আক্ৰমণ চলাই আছে, ইজৰাইলে ৱেষ্ট বেংকত যিধৰণৰ অভিযান চলাই আছে আৰু তাতেই ক্ষুণ্ণ হৈ ইৰাণৰ ৰাষ্ট্ৰপতিগৰাকীয়ে এই যুদ্ধৰ প্ৰধান অপৰাধী আখ্যা দিছে আমেৰিকাক। কাৰণ আমেৰিকাই পূৰ্ণ সমৰ্থন আগবঢ়াই অহাৰ বাবেই ইজৰাইলে যুদ্ধবিৰতিৰ ক্ষেত্ৰত কোনো ধৰণৰ সঁহাৰি জনোৱা নাই আৰু যাৰ বাবে ইজৰাইলক আমেৰিকাৰ অবৈধ সন্তান আখ্যা দিলে ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছিয়ে। শেহতীয়াকৈ গাজা ষ্ট্ৰীপত যি বৃহৎ হস্পিটেল আল ছাইফা হস্পিটেলত বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত কৰিলে ইজৰাইলে, য'ত মানৱতাৰ চূড়ান্ত অৱক্ষয় দেখিবলৈ পোৱা হ'ল, মানৱতাৰ চূড়ান্ত সংকট দেখিবলৈ পোৱা হ'ল, আনকি এই হাস্পতালত চিকিৎসাধীন হৈ থকা ৰোগী আৰু শিশুসকলকো ৰেহাই নিদিলে ইজৰাইলে আৰু তাতেই ক্ষুণ্ণ হৈ কেইবাখনো দেশে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আহিছে। আল ছাইফা হস্পিটেলত সংঘটিত হোৱা বোমা বিস্ফোৰণৰ ঘটনাত 45টাকৈ চিকিৎসাধীন শিশুৱে প্ৰাণ হেৰুৱাবলগীয়া হৈছে। আই চি ইউ, ইউকিউবেটৰ ইত্যাদি বিভিন্ন স্থানত চিকিৎসাধীন হৈ থকা বা 45টাকৈ শিশুৰ কৰুণ মৃত্যুৰ ঘটনাই জোকাৰি গৈছে সমগ্ৰ বিশ্ব আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া ইজৰাইলক তীব্ৰ সমালোচনা কৰিছে আন কেইবাখনো দেশে। ক্ষুণ্ণ হৈ পৰিছে এই মুহূৰ্তত ইৰাণ, আন আন দেশসমূহ, ইছলামিক শক্তিসমূহ, বিশেষকৈ ছৌদি আৰৱৰ ৰাষ্ট্ৰপতিকো ইতিমধ্যেই আহ্বান জনাইছিল পেলেষ্টাইনৰ ৰাষ্ট্ৰপতি মেহমুদ আব্বাছে যে এই ক্ষেত্ৰত কিবা প্ৰতিক্ৰিয়া প্ৰকাশ কৰক, আৰু সেই মৰ্মে ইতিমধ্যে ছৌদি আৰৱেও তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এই বিষয়টোত। আৰু 72 বছৰীয়া যি তিক্ততাপূৰ্ণ অভিজ্ঞতা ইজৰাইল আৰু ছৌদি আৰৱৰ, সেই তিক্ততাপূৰ্ণ অভিজ্ঞতাৰ পিছত দুয়োখন দেশৰ মাজত সম্পৰ্ক কিছু উন্নত হৈছিল যদিও শেহতীয়াকৈ এই যুদ্ধৰ পৰিপ্ৰেক্ষিতত হামাছৰ ওপৰত যি আক্ৰমণ সংঘটিত কৰাৰ নামত নিৰীহৰ প্ৰাণ লৈছে ইজৰাইলে আৰু তাৰেই প্ৰতিবাদত ক্ষুণ্ণ হৈ ছৌদি আৰৱেও ইজৰাইলৰ সৈতে সকলো কূটনৈতিক সম্পৰ্ক ছেট কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ইফালে এনেধৰণৰ এটা যি হিংসাত্মক ঘটনা সংঘটিত হৈছে, য'ত হাস্পাতালত আক্ৰমণ কৰা হৈছে, ইয়াৰ বিৰুদ্ধাচৰণ কৰিছে আনকি ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰনেও। ইমানুৱেল মেক্ৰনেও ইতিমধ্যে যুদ্ধবিৰতিৰ বাবে প্ৰস্তাৱ আগবঢ়াইছে, অনুৰোধ জনাইছে ইজৰাইলক, কিন্তু এই অনুৰোধ বা এই দাবী সম্পূৰ্ণৰূপে অগ্ৰাহ্য কৰিছে ইজৰাইলে। কাৰণ হামাছে যিদৰে ইজৰাইলত আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে, অনুৰূপ আক্ৰমণ পেৰিছতো হ'ব পাৰে, নিউয়ৰ্কতো হ'ব পাৰে বুলি ইতিমধ্যেই ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে স্থিতি স্পষ্ট কৰি কৈছে যে যুদ্ধবিৰতি এই মুহূৰ্তত কোনোপধ্যেই সম্ভৱ নহয়। কৈছে যে এনেকুৱা ধৰণৰ আক্ৰমণ, 7 অক্টোবৰত হামাছে যি আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে ইজৰাইলত, এনে আক্ৰমণ পেৰিছতো কৰিব পাৰে হামাছে, লগতে নিউয়ৰ্কতো কৰিব পাৰে, আৰু তেনে সেইবাবেই এই সন্ত্ৰাসবাদীক প্ৰশ্ৰয় দিয়া নহ'ব আৰু সন্ত্ৰাসবাদী হামাছক নিঃশেষ কৰাৰ বাবে এই অভিযান চলিব যুদ্ধবিৰতি কোনোপধ্যেই সম্ভৱ নহয় বুলি পুনৰবাৰ স্থিতি স্পষ্ট কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে। যিখন আল ছাইফা হস্পিটাল, এই আল ছাইফা হস্পিটালত যিধৰণৰ আক্ৰমণৰ ঘটনা গাজা ষ্ট্ৰীপত অব্যাহত ৰাখিছে ইজৰাইলে, যাৰ পৰিপ্ৰেক্ষিতত বিদ্যুৎ সংকটে জুৰুলা কৰি তুলিছে সমগ্ৰ গাজা ষ্ট্ৰীপ, বিশেষকৈ উত্তৰ অংশ, আৰু বিদ্যুৎ সংকটৰ বাবে জেনেৰেটৰৰ সহায়ত চিকিৎসা প্ৰদান কৰি থকা হৈছিল গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত শিশুসকলক বা তাত চিকিৎসাধীন হৈ থকা ৰোগীসকলক। কিন্তু শেহতীয়াকৈ জেনেৰেটৰ বিকল হৈ পৰাত এই শিশুসকলে এনেদৰে অভাৱনীয়ভাৱে অকাল মৃত্যু খাবতি ল'বলগীয়া হোৱা ঘটনাই আচলতে ব্যথিত কৰি তুলিছে বিশ্ববাসীক, আৰু যাৰ পৰিপ্ৰেক্ষিতত ইজৰাইলক এই মুহূৰ্তত বহুতে ধিক্কাৰ দিছে, গৰিহণা দিছে, আৰু তাৰ মাজতে ইৰাণ সৰব হৈছে আমেৰিকাৰ বিৰুদ্ধে। আমেৰিকাৰ বিৰুদ্ধে সৰব হৈ অতি শীঘ্ৰেই ইজৰাইলৰ ওপৰত আমেৰিকাৰ তেল আৰু পণ্য নিষেধাজ্ঞা আৰোপ কৰিবলৈও দাবী জনাইছে ইৰাণে আমেৰিকাক।
ইজৰাইলী বোমা আক্ৰমণত সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছে গাজা ষ্ট্ৰীপত বিদ্যুৎ সেৱা আৰু যাৰ বাবে এতিয়া হাস্পতালসমূহত এক অৰাজকতাপূৰ্ণ পৰিৱেশ ইন্ধনৰ যোগান বন্ধ হৈ পৰাত এতিয়া জেনেৰেটৰসমূহ বিকল হৈ পৰিছে আৰু যাৰ বাবে এতিয়া ইজৰাইলৰ এই হিংস্ৰ আক্ৰমণৰ বাবে গাজা ষ্ট্ৰীপৰ হাস্পতালসমূহত এক নৰক সদৃশ পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে আৰু তাৰ মাজতে আহিছে আন এটা গুৰুত্বপূৰ্ণ খবৰ এইকাৰণেই যে ভাৰতে শেহতীয়াকৈ ৰাষ্ট্ৰসংঘৰ এটা প্ৰস্তাৱৰ প্ৰতি সমৰ্থন আগবঢ়াইছে হয় ইজৰাইলৰ বিৰুদ্ধে ৰাষ্ট্ৰসংঘৰ প্ৰস্তাৱত এইবাৰ সমৰ্থন আগবঢ়াইছে ভাৰতে উল্লেখযোগ্য যে যি সময়ত পেলেষ্টাইনৰ বিৰুদ্ধে ইজৰাইলে কৰা নিৰৱিচ্ছিন্ন আক্ৰমণৰ বাবে ৰাষ্ট্ৰসংঘই অনা যুদ্ধবিৰতিৰ প্ৰস্তাৱত ভোটদানৰ পৰা ভাৰত বিৰত আছিল আৰু শেহতীয়াকৈ পেলেষ্টাইনৰ ভূখণ্ড ৱেষ্ট বেংকত অবৈধভাৱে দখল কৰা ইজৰাইলৰ কাৰ্যৰ বিৰুদ্ধে ৰাষ্ট্ৰসংঘই অনা প্ৰস্তাৱত সমৰ্থন আগবঢ়াইছে ভাৰতে পেলেষ্টাইনৰ খণ্ডিত ভূখণ্ড ৱেষ্ট বেংকত ইজৰাইলৰ এই অবৈধ দখলৰ বিৰুদ্ধে ৰাষ্ট্ৰসংঘই অনা এই প্ৰস্তাৱৰ প্ৰতি সমৰ্থন আগবঢ়াইছে ভাৰতকে ধৰি প্ৰায় 141খন দেশে আমেৰিকা কানাডাকে ধৰি বিভিন্ন দেশে ভোটদান কৰা নাই অৰ্থাৎ ইজৰাইলৰ সমৰ্থনত আছে আৰু প্ৰায় 18খন দেশে এই মুহূৰ্তত ভোটদানৰ পৰা বিৰত থকা বুলিও জানিব পৰা হৈছে এই প্ৰস্তাৱত পেলেষ্টাইনৰ দুটা বিচ্ছিন্ন ভূখণ্ড হৈছে গাজা ষ্ট্ৰীপ আৰু ৱেষ্ট বেংক গাজা ষ্ট্ৰীপত এটা দশকৰো অধিক সময় হামাছে শাসন কৰি আছে আৰু ইফালে ৱেষ্ট বেংকৰ প্ৰায় 42% অঞ্চলত আপেক্ষিকভাৱে ফটো চৰকাৰে শাসন কৰি আছে আৰু তাৰ মাজতে ৱেষ্ট বেংকৰ এই বৃহৎ ভূখণ্ডত অতি কৌশলেৰে ইজৰাইলে ইহুদী ছেটেলমেণ্ট স্থাপন কৰি অতি কৌশলেৰে নিজৰ দখললৈ নি আছে কেৱল ৱেষ্ট বেংকে নহয় ছিৰিয়াৰ গোলান হাইটছতো ইহুদী ছেটেলমেণ্ট স্থাপন কৰা হৈছে আৰু ঠিক তেনেদৰে পূব জেৰুজালেমতো ইহুদী ছেটেলমেণ্ট স্থাপন কৰিছে ইজৰাইলে 1967 উভয় পক্ষৰ বুজাবুজি মৰ্মে পেলেষ্টাইনৰ সামান্য সংখ্যক ইহুদী ছেটেলমেণ্ট স্থাপন কৰা হৈছিল লাহে লাহে ইজৰাইলে বল প্ৰয়োগ কৰি আৰু বিভিন্ন কৌশলেৰে ৱেষ্ট বেংকত ছেটেলমেণ্টৰ সংখ্যা বৃদ্ধি কৰে আৰু 2023 চনৰ জানুৱাৰী পৰ্যন্ত ৱেষ্ট বেংকত ইহুদী ছেটেলমেণ্টৰ সংখ্যা চৰকাৰীভাৱে 144 হয়গৈ ইয়াৰ উপৰিও বলপূৰ্বকভাৱে স্থাপন কৰা আন কেতবোৰ ইহুদী ছেটেলমেণ্টো ৱেষ্ট বেংকত আছে আৰু এই ছেটেলমেণ্টসমূহৰ শাসন ইজৰাইল চৰকাৰৰ হাতত বৰ্তমান ৱেষ্ট বেংকৰ যি ছেটেলমেণ্ট তাত আছে প্ৰায় 450,000 ইহুদী ইফালে পূব জেৰুজালেমত আছে 220,000 ইহুদী ছেটেলমেণ্ট আৰু প্ৰায় 25,000 ছেটেলমেণ্ট আছে ছিৰিয়াৰ গোলান হাইটছত উল্লেখযোগ্য যে এইসমূহ ইজৰাইলৰ চৰকাৰে শাসন কৰি আহিছে আৰু বিশেষকৈ ইয়াত থকা ইহুদী লোকসকলে ইজৰাইল চৰকাৰৰ পৰা সকলো সা সুবিধা লাভ কৰে আৰু তেওঁলোকক মুকলিকৈ অস্ত্ৰ যোগান ধৰে আৰু এই অঞ্চলসমূহত কোনো পেলেষ্টাইনীয়ে প্ৰৱেশ কৰিব নোৱাৰে উল্লেখযোগ্য যে যি সময়ত ইজৰাইলে গাজা ষ্ট্ৰীপত আক্ৰমণ অব্যাহত ৰাখিছে আৰু তেনে সময়ত এই যি ছেটেলমেণ্ট আছে এই ছেটেলমেণ্টসমূহত থকা ইহুদীসকলেও ৱেষ্ট বেংকত এতিয়া পেলেষ্টাইনীসকলক হত্যা কৰাত নামি পৰিছে আৰু সেইবাবে ইজৰাইলৰ এই কাৰ্যক নিন্দা কৰি গৰিহণা দি ৰাষ্ট্ৰসংঘই প্ৰস্তাৱ আনিছে আৰু যি প্ৰস্তাৱত ভোটদান কৰিছে ভাৰতে উল্লেখযোগ্য যে যি সময়ত ইজৰাইলক মুকলি সমৰ্থন আগবঢ়াইছে ভাৰতে ইজৰাইলৰ যুদ্ধৰ প্ৰতি সমৰ্থন আগবঢ়াই আহিছিল ভাৰতে আনহাতে ৰাষ্ট্ৰসংঘত ভোটদানৰ পৰা বিৰত থাকি বিশেষভাৱে চৰ্চিত হৈছিল দেশখন আৰু যি বিগত 7 দশক ধৰি ভাৰতে পেলেষ্টাইনৰ অধিকাৰৰ বাবে মাত মাতি আহিছিল বা দ্বিৰাষ্ট্ৰতত্বক সমৰ্থন কৰি আহিছিল আৰু তেনে সময়তে ইজৰাইলৰ প্ৰতি মোদী চৰকাৰে পূৰ্ণ সমৰ্থন আগবঢ়োৱা দেশে বিদেশে বিভিন্ন ধৰণৰ চৰ্চা চলি থকাৰ সময়তে এইবাৰ ৰাষ্ট্ৰসংঘৰ এই প্ৰস্তাৱৰ প্ৰতি ভাৰতে ভোটদান কৰি বা এই প্ৰস্তাৱত সমৰ্থন আগবঢ়াই ভাৰতে যেন এই মুহূৰ্তত এটা সামঞ্জস্য বৰ্তাই ৰাখিবলৈ চেষ্টা কৰিছে সমগ্ৰ এই পৰিস্থিতিত সমগ্ৰ এই যুদ্ধ পৰিস্থিতিত ভাৰতৰ এই স্থিতি এই মুহূৰ্তত বাৰুকৈ চৰ্চিত হৈছে